পাকিস্তানলৈ গৈ ফাতিমা হৈ উভতি আহিল আঞ্জু নিশ্চয় আপোনাৰ মনত আছে আঞ্জুৰ কথা এইটো বৰহৰেই জুলাই মাহত আঞ্জু গৈছিল পাকিস্তানলৈ টুৰিষ্ট ভিজা বনাই নিজৰ প্ৰেমিকক সাক্ষাৎ কৰিবলৈ পাকিস্তানলৈ উৰা মাৰিছিল ৰাজস্থানৰ এগৰাকী মহিলা এখন সুখৰ সংসাৰ আছিল আঞ্জুৰ কিন্তু ফেচবুকৰ জৰিয়তে পাকিস্তানৰ নাছৰুল্লাহৰ সৈতে তেওঁৰ চিনাকি হৈছিল প্ৰথমতে চিনাকি 2020 বৰ্ষত আৰু তাৰ পিছতে তেওঁলোকে ফোন নম্বৰ এক্সচেঞ্জ কৰিছিল নম্বৰ আদান প্ৰদান হ'ল তেওঁলোকৰ মাজত বন্ধুত্ব আৰম্ভ হ'ল আৰু সেই বন্ধুত্ব গ্ৰাহ হৈ 2022 বৰ্ষত তেওঁলোকে থিৰাং কৰিলে যে তেওঁলোকে ইজনে সিজনক লগ কৰিবলৈ আহিব কিন্তু পাকিস্তানৰ নাছৰুল্লাহ ভাৰতলৈ আহিবলৈ তেওঁ অমান্তি হয় গতিকে তাৰ পিছতে অঞ্জুৱে ভাবিলে যে মই টুৰিষ্ট ভিজা বনাই পাকিস্তানলৈ গৈ নাছৰুল্লাহক সাক্ষাৎ কৰি আহোঁ তাৰ পিছতেই টুৰিষ্ট ভিজাৰ বাবে এপ্লাই কৰিলে আঞ্জুৱে অৱশেষত তেওঁলোকৰ সপোন সফল হ'ল পাকিস্তানলৈ উৰা মাৰিলে আঞ্জু কিন্তু পৰিয়ালৰ লোকে আঞ্জুৰ এই কথা গম পোৱা নাছিল যেতিয়া পাকিস্তানলৈ গৈ আঞ্জুৰ এটা ভিডিঅ' ভাইৰেল হ'ল তাৰ পিছতহে সকলোৱে গম পালে যে আঞ্জু বৰ্তমান ভাৰতত নাই তেওঁ পাকিস্তানলৈ উৰা মাৰিছে পাকিস্তানত নাছৰুল্লাহৰ সৈতে বিবাহ পাশত আবদ্ধ হৈ বৰ্তমান আঞ্জুৰ নাম হ'ল ফাতিমা আৰু আঞ্জু বৰ্তমান উভতি আহিছে ভাৰতলৈ আটাৰা ৱাঘা বৰ্ডাৰত আঞ্জুৱে প্ৰৱেশ কৰিছেহি আৰু এই ৱাঘা বৰ্ডাৰৰ পৰা তেওঁ যাব দিল্লীলৈ কোৱা হৈছে যে অঞ্জুৱে নিজৰ সন্তানক সাক্ষাৎ কৰিবলৈ আহিছিল যিগৰাকী অঞ্জু 5 মাহ ধৰি এটা দীৰ্ঘ সময় ধৰি তেওঁ পাকিস্তানত আছিল প্ৰেমিকৰ সৈতে তেওঁ তাত বসবাস কৰি আছিল যিহেতু অঞ্জুৱে ইছলাম ধৰ্ম গ্ৰহণ কৰিছিল আৰু ইছলাম ধৰ্ম গ্ৰহণ কৰি তেওঁ অঞ্জুৰ পৰা হৈছিল ফাতিমা আৰু সেই ফাতিমা এতিয়া উভতি আহিছে ভাৰতলৈ নিজৰ সন্তানক সাক্ষাৎ কৰিবলৈ আটাৰা ৱাঘা বৰ্ডাৰত অঞ্জুক দেখাৰ পিছতেই সকলোৱে অঞ্জুক প্ৰশ্ন কৰিছিল যে আপুনি কেনে আছে অঞ্জুৱে কৈছে মই সুখী আৰু ভাৰতলৈ আহিছোঁ কিছু কামৰ বাবে অৰ্থাৎ তেওঁ নিজৰ লগতে সন্তানক পাকিস্তানলৈ লৈ যাব নেকি এতিয়া ইয়াক লৈ প্ৰশ্ন উত্থাপন হৈছে কিন্তু অঞ্জুৰ সৈতে বৰ্তমান কথা পাতিবলৈ মান্তি নহয় তেওঁ পূৰ্বৰ স্বামী অৰবিন্দ অৰবিন্দে বৰ্তমান আৰক্ষীৰ কাষ চপা বুলি জানিব পৰা গৈছে অৰবিন্দে কৈছে যে মই আৰু মোৰ সন্তানে অৰ্থাৎ অঞ্জুৰ পূৰ্বৰ স্বামীৰ সন্তানে বৰ্তমান অঞ্জুৰ সৈতে কথা পাতিব নিবিচাৰে মই অঞ্জুৰ সৈতে কোনো কথাই পাতিব নিবিচাৰোঁ আৰু এই সন্দৰ্ভত অঞ্জুৰ পূৰ্বৰ স্বামী অৰবিন্দ বৰ্তমান আৰক্ষীৰ কাষ চপা বুলি জানিব পৰা গৈছে অঞ্জুৰ বৰ্তমানৰ স্বামী নাছৰুল্লাহে কৈছে যে অঞ্জুৰ সন্তানৰ কথা তেওঁ অৱগত নাছিল অঞ্জুৱে এই কথা তেওঁৰ পৰা লুকুৱাই ৰাখিছিল বুলি নাছৰুল্লাহে ক'ব বিচাৰে তেওঁ কৈছে যে মই অঞ্জুৰ সন্তানৰ বিষয়ে নাজানিছিলোঁ কিন্তু এতিয়া যদি অঞ্জুৱে তেওঁৰ সৈতে তেওঁৰ সন্তানক লৈ পাকিস্তানলৈ উভতি আহিব বিচাৰে তাত মোৰ ক'বলগীয়া একো নাই অঞ্জুৱে যি সিদ্ধান্ত গ্ৰহণ কৰিব সেই সিদ্ধান্ত মই মানি ল'বলৈ ৰাজি আছোঁ আৰু সুদীৰ্ঘ 5টা মাহৰ বিৰতিৰ অন্তত ভাৰতলৈ উভতি অহা আঞ্জুৱে এতিয়া কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব আৰু যিহেতু অৰবিন্দই বৰ্তমান জনাইছে যে তেওঁ অঞ্জুক সাক্ষাৎ কৰিব বিচৰা নাই আৰক্ষী কাষ চাপিছে আৰু আৰক্ষীয়ে এই সন্দৰ্ভত অঞ্জুক সোধা পোছা কৰাৰ সম্ভাৱনা আছে যদিহে অঞ্জুৱে জোৰ কৰি নিজৰ সন্তানক লগত লৈ যাব বিচাৰে তেতিয়াহ'লে আইনী প্ৰক্ৰিয়া কেনেদৰে হ'ব সেই সন্দৰ্ভত নিশ্চয়কৈ তেওঁলোকে আলোচনা কৰিব লাগিব কিন্তু অঞ্জুৱে উল্লেখ কৰিছে যে মই বৰ্তমান সুখী আৰু বিশেষ কিছু কাৰণৰ বাবে মই ভাৰতলৈ আহিছোঁ মই মই পুনৰবাৰ পাকিস্তানলৈ উভতি যাম
আৰু নিচকৈ লক্ষণীয় হ'ব যে অঞ্জুয়ে কিহৰ বাবে ভাৰতলৈ উভতি আহিছে বা পুনৰ অঞ্জু কেতিয়ালৈ উভতি যাব যেতিয়া টুৰিষ্ট ভিছা লৈহে তেওঁ পাকিস্তানৰ প্ৰৱেশ কৰিছিল আৰু পাকিস্তানত নাসৰুল্লাহৰ সৈতে তেওঁ বিবাহ পাশত আবদ্ধ হ'ল ইছলাম ধৰ্ম গ্ৰহণ কৰিলে আৰু পাঁচটা মাহৰ অন্ততে ভাৰতলৈ উভতি আহিছে আৰু বৰ্তমান তেওঁ কি সিদ্ধান্ত গ্ৰহণ কৰে তেওঁ নিজৰ সন্তানক লগত লৈ যায় নে ভাৰতত তেওঁ কিমান দিন থাকে সেয়া নিচকৈ লক্ষণীয় হ'ব বৰ্তমান বিএছএফৰ কেম্পৰ ভিতৰত আছে অঞ্জু